হেল্ল' এভৰিৱান, আজি বনাবলৈ গৈ আছোঁ গাহৰি পোৰা। আগতে যেতিয়া মেলাবিলাকত দেখিছিলোঁ তেতিয়া মই গাহৰি পোৰা দেখি খুব বেয়া পাইছিলোঁ, কিন্তু নাজানো কিয় এইবাৰ খাবলৈ মন গ'ল। তাৰ কাৰণে আমাক গাহৰি মাংস লাগিব। এইখিনি প্ৰথমতে মই বইল কৰি লৈছোঁ। কেৰাহীত নিমখ আৰু যেতিয়া পানীখিনি গৰম হৈছিলে তাৰপিছত মাংসখিনি দি দিছোঁ, নিমখ দি দিছোঁ। কিছু সময় পিছত পানীটোৰ পৰা মাংসখিনি অতৰাই লৈছোঁ। তাৰপিছতে আমাক লাগিব ধনিয়া, কেঁচা জলকীয়া, আদা, পিঁয়াজ, নেমু টেঙা আৰু বিলাহী। এইখিনি মিহিকৈ কাটি ল'ম। পিছত প্ৰথমতে আমি জুইৰ ব্যৱস্থা কৰিব লাগিব। যিহেতু মোৰ ওচৰত চৌকা নাছিলে, গতিকে কেৰাহীতে মই জুইৰ ব্যৱস্থা কৰি ল'লোঁ। এতিয়া বইল মাংসখিনি নিমখ অকণমান দি লৈছোঁ, তাত অকণমান জালুকৰ গুড়ি আৰু লগতে ৰেড চিলি পাউডাৰ, কাশ্মীৰী ৰেড চিলি পাউডাৰটো দি লৈছোঁ। এই গোটেইখিনি দি ভালদৰে সানি ল'ম। এতিয়া মোৰ ভণ্টিয়ে ষ্টিক দুডাল লৈছে আৰু তাত গাহৰি মাংসখিনি সোমাই লৈছে। 6-7 পিচমানকৈ দি দিছোঁ এডাল ষ্টিকত। এনেকুৱাকৈ আপোনালোকে প্ৰথমতে জোগাৰ কৰি ল'ব। তাৰপিছত জুইত পুৰি লৈছোঁ। কলপাত এখিলা আনিব মন গ'ল, তাতে মই ভাবিলোঁ যে কলপাতত এইখিনি কৰিলে খুব ধুনীয়া লাগিব। সেই গতিকে কলপাত এখিলা লৈ গাহৰি পোৰাখিনি লৈ লৈছোঁ। আৰু এইখন মোৰ চুৰি আছিলে, আগৰে ৰেচিপি বনাওঁতে তেতিয়া কিনা হয়। সৰু সৰু টুকুৰা কৰি লৈ লৈছোঁ গাহৰি মাংসখিনি। তাৰপিছত বিলাহীটোও পুৰি লৈছিলোঁ, কিন্তু দেখুৱাব পাহৰি থাকিলোঁ। বাকী গোটেইখিনি বস্তু মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া এবিধ এবিধকৈ পোৰা গাহৰিৰ মাংসখিনিত গোটেইখিনি দি যাম। পিঁয়াজ, জলকীয়া, আদা, ইয়াৰ পিছত ধনিয়া, বিলাহীটো পুৰি লৈছিলোঁ যে সেইটো মিহি মিহিকৈ কাটি লৈছোঁ, সেইটো দি দিছোঁ ইয়াতে। আৰু মই পিছত ক'লা নিমখ দিম, আপোনালোকে এতিয়াও দিব পাৰে, একেলগে সানি ল'ব পাৰে। ধনিয়াখিনি দিয়াৰ পিছতে এইখিনি মই ধুনীয়াকৈ সানি লৈছোঁ। ৰ'ব, পাহৰি গৈছিলোঁ, নেমু ৰস দিয়াই নাই, গতিকে অকণমান নেমু ৰস ইয়াতে চেপি দিব। আৰু যদি আপোনালোকে কিবা বেলেগ দিব বিচাৰে তেতিয়াহ'লে নিজৰ সোৱাদ অনুসৰি দিব পাৰে। ধুনীয়াকৈ গোটেইখিনি সানি লৈছোঁ। এতিয়া যে ভিডিঅ'টোত মই ভইচ অভাৰ দি আছোঁ, তেতিয়া মই আকৌ খাব মন গ'ল। ইমান যে টেষ্টি হৈছিল নহয় সেইদিনাখন। যদি আপোনালোকে এনেকুৱাকৈ কেতিয়াও খোৱা নাই, এবাৰ প্লিজ ট্ৰাই কৰি চাবচোন, যদিহে আপোনালোকে গাহৰিৰ মাংস খায়। মই বাৰু নতুন প্ৰেমিক হয়, আগতে খোৱা নাছিলোঁ। আজিলৈ আহিছোঁ, বাই বাই।